হাই ফ্ৰেণ্ডছ, আপোনালোক সকলোকে আজিৰ এই ভিডিঅ'টিলৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত আমি সুৰক্ষিত বাহন সম্পৰ্কে কিছু কথা আলোচনা কৰিম। অৰ্থাৎ এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকে গম পাব আপোনাৰ বাহনখন কিমান সুৰক্ষিত, আৰু আপুনি যদি এখন চাৰিচকীয়া বাহন কিনিম বুলি ভাবিছে তেনেহ'লে সুৰক্ষাৰ ক্ষেত্ৰত কি কি দিশৰ ওপৰত আপোনালোকে গুৰুত্ব দিব লাগিব, এই কথাসমূহ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে গম পাব। গতিকে ফ্ৰেণ্ডছ, আহক আজিৰ এই ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। ভাৰতত নিৰাপদ গাড়ী বাছি লোৱাৰ কথা আহিলে কেইবাটাও কাৰক বিবেচনা কৰিবলগীয়া হয়। গাড়ী ক্ৰয় কৰাৰ আগতে গাড়ীৰ সুৰক্ষা বিশ্লেষণ কৰাত সহায় কৰিব পৰা কিছুমান টিপছ ইয়াত দিয়া হ'ল। প্ৰথমতে সুৰক্ষা ৰেটিং অৰ্থাৎ ছেফটি ৰেটিং চাই লওক। গ্লোবেল NCAP, এছিয়ান NCAP আৰু ইউৰো NCAP আদিৰ দৰে বিশ্বাসযোগ্য সংস্থাৰ পৰা সুৰক্ষা ৰেটিং পৰীক্ষা কৰক। এই ৰেটিংসমূহে গাড়ী এখন ক্ৰেছ টেষ্টত কিমান ভাল প্ৰদৰ্শন কৰে তাৰ তথ্য প্ৰদান কৰে। দ্বিতীয়তে সুৰক্ষা বৈশিষ্ট্য অৰ্থাৎ ছেফটি ফিচাৰসমূহৰ পৰীক্ষা কৰক। এয়াৰবেগ, এণ্টি লক ব্ৰেকিং ছিষ্টেম, ইলেক্ট্ৰনিক ষ্টেবিলিটি কণ্ট্ৰল, ছিট বেল্ট প্ৰিটেনশ্যনাৰ আৰু সংঘৰ্ষ সতৰ্কবাণী ব্যৱস্থা অৰ্থাৎ কলিজন ৱাৰ্ণিং ছিষ্টেম আদিৰ দৰে বৈশিষ্ট্যসমূহ আপোনালোকে বিচাৰ কৰক। এই বৈশিষ্ট্যসমূহে দুৰ্ঘটনা প্ৰতিৰোধ কৰাত সহায় কৰিব পাৰে আৰু দুৰ্ঘটনা সংঘটিত হ'লে আঘাত কম কৰিব পাৰে। তৃতীয়তে নিৰ্মাণৰ মানদণ্ড অৰ্থাৎ বিল্ড কোৱালিটি বিবেচনা কৰি লওক। শক্তিশালী বডি ষ্ট্ৰাকচাৰ আৰু ভাল ক্ৰেছ টেষ্ট ৰেটিং থকা গাড়ীহে আপোনালোকে বিবেচনা কৰিব। উচ্চ শক্তিৰ ষ্টীল বডি থকা গাড়ীবোৰ সাধাৰণতে আঘাতৰ প্ৰতি অধিক প্ৰতিৰোধী হয়। ইয়াৰ উপৰিও শিশুৰ সুৰক্ষা বৈশিষ্ট্যসমূহ ভালধৰণে পৰীক্ষা কৰক। যদি আপোনাৰ ঘৰত শিশু আছে তেন্তে শিশুৰ সুৰক্ষা বৈশিষ্ট্যসমূহ যেনে আইচোফিক্স শিশুৰ আসনৰ এংকৰ, দুৱাৰ আৰু খিৰিকীৰ শিশুৰ বাবে থকা লক আৰু পিছফালৰ ছিট বেল্ট সোঁৱৰাই দিয়া গাড়ী আপোনালোকে চিলেক্ট কৰিব পাৰে। ইয়াৰ উপৰিও আপোনালোকে গাড়ীখনৰ এটা টেষ্ট ড্ৰাইভ ল'ব পাৰে। গাড়ী কিনাৰ আগতে টেষ্ট ড্ৰাইভৰ বাবে লৈ যাওক আৰু বিভিন্ন ড্ৰাইভিং অৱস্থাত ই কেনেদৰে চম্ভালে সেয়া আপোনালোকে নিৰীক্ষণ কৰিব পাৰে। ইয়াৰ দ্বাৰা গাড়ীখনৰ সামগ্ৰিক সুৰক্ষা আৰু কাৰ্যক্ষমতা মূল্যায়ন কৰাত সহায়ক হ'ব। সুৰক্ষা ৰেটিং আৰু বৈশিষ্ট্যৰ ওপৰত ভিত্তি কৰি ভাৰতত বহুকেইখন নিৰাপদ গাড়ী আছে আৰু ইয়াৰ ভিতৰত কেইখনমান হ'ল হেটচবেক ছেকশ্যনত টাটা এল্ট্ৰছ। এই গাড়ীখনৰ 5 ষ্টাৰ গ্লোবেল NCAP ছেফটি ৰেটিং আছে আৰু ইয়াৰ বিভিন্ন ফিচাৰসমূহ হৈছে ডুৱেল এয়াৰবেগ, ABS উইথ EBD আৰু ৰেয়াৰ পাৰ্কিং চেন্সৰ। ইয়াৰ উপৰিও কম্পেক্ট SUVৰ ছেকশ্যনত যদি আপোনালোকে চাব যায় তেতিয়াহ'লে পাব মহিন্দ্ৰা XUV 300। এই গাড়ীখনৰ 5 ষ্টাৰ গ্লোবেল NCAP ছেফটি ৰেটিং আছে আৰু ইয়াৰ বিভিন্ন বৈশিষ্ট্যসমূহ হৈছে যেনে এয়াৰবেগ, ফ্ৰণ্ট আৰু ৰিয়াৰ পাৰ্কিং চেন্সৰ আৰু ইলেক্ট্ৰনিক ষ্টেবিলিটি কণ্ট্ৰল। ইয়াৰ উপৰিও SUV ছেকশ্যনত যদি আপোনালোকে বিচাৰে তেতিয়াহ'লে এখন উল্লেখযোগ্য গাড়ী হ'ল কিয়া চেল্টছ। এই গাড়ীখনত 5 ষ্টাৰ গ্লোবেল NCAP ৰেটিং থকাৰ উপৰিও ইয়াৰ বৈশিষ্ট্যসমূহ হৈছে এয়াৰবেগ, ABS উইথ EBD আৰু হিল ষ্টাৰ্ট এছিষ্টেণ্ট কণ্ট্ৰল। এতিয়া আমি চাওঁ আহক ভাৰতত গাড়ীত ক্ৰমান্বয়ে সুলভ হৈ পৰা আধুনিক সুৰক্ষা বৈশিষ্ট্যসমূহ। ইয়াৰ ভিতৰত আছে স্বায়ত্তশাসিত জৰুৰীকালীন ব্ৰেকিং অৰ্থাৎ অট'নমাছ ইমাৰ্জেঞ্চি ব্ৰেকিং AEB। এই ব্যৱস্থাত সম্ভাৱ্য সংঘৰ্ষ ধৰা পেলাবলৈ চেন্সৰ ব্যৱহাৰ কৰা হয় আৰু সংঘৰ্ষৰ তীব্ৰতা প্ৰতিৰোধ বা হ্ৰাস কৰিবলৈ স্বয়ংক্ৰিয়ভাৱে ব্ৰেক প্ৰয়োগ কৰা হয়। দ্বিতীয়তে ক'ব পাৰি লেন প্ৰস্থান সতৰ্কবাণী অৰ্থাৎ লেন ডিপাৰ্চাৰ ৱাৰ্ণিং। এই ব্যৱস্থাই গাড়ীখনে নিজৰ লেনৰ পৰা ওলাই আহিবলৈ আৰম্ভ কৰিলেই চালকক সতৰ্ক কৰি দিয়ে।
তৃতীয়তে ব্লাইণ্ড স্পট ডিটেকশ্যন। এই ব্যৱস্থাই চালকক সতৰ্ক কৰি দিয়ে যদিহে তেওঁলোকৰ ব্লাইণ্ড স্পটত কোনো বাহন থাকে। চতুৰ্থতে ক'ব পাৰি এডাপ্টিভ ক্ৰুজ কণ্ট্ৰল। এই ব্যৱস্থাই সন্মুখৰ বাহনৰ পৰা নিৰাপদ দূৰত্ব বজাই ৰাখে আৰু সেই অনুসৰি গতিৰ সামঞ্জস্য কৰে। শেষত ক'ব পাৰি ৰিয়াৰ ভিউ কেমেৰা। এই কেমেৰাটোৱে গাড়ীৰ পিছফালৰ অংশৰ দৃশ্য প্ৰদান কৰে, যাৰ ফলত গাড়ীখন পাৰ্কিং কৰাত সহজ হৈ পৰে আৰু ইয়াৰ উপৰিও যাত্ৰা সময়তো ই যথেষ্ট সহায়ক হয়। ফ্ৰেণ্ডছ, আশা কৰিলোঁ আপোনালোকে আজিৰ এই ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টি লাইক কৰিব, কেনে পালে কমেণ্টত জনাব, আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টি চোৱাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ।